আইনৰ শাসন নাই, চলিছে দস্যুৰ শাসনহে। বিলাসীপাৰাত 45 বছৰীয়া ঘৈণীয়েকক 16 বছৰীয়া জীয়েক বনাইছে আৰক্ষীয়ে। বাল্য বিবাহ অভিযানক লৈ বিলাসীপাৰা আৰক্ষীয়ে সংঘটিত কৰিছে নাৰ্ভূত নাৰ্চুত ঘটনা। 45 বছৰীয়া ঘৈণীয়েকক 16 বছৰীয়া জীয়েক বনাই দুজন ব্যক্তিক প্ৰেৰণ কৰিছিল জেললৈ। বিলাসীপাৰা আৰক্ষীক আদালতে তীব্ৰ কৰ্কৰ্থনা কৰি জামিন মঞ্জুৰ কৰিছে চহৰ আলী আৰু মহৰ আলীৰ। প্ৰকৃততে চহৰ আলী হৈছে 45 বছৰীয়া সাজিৰণ নেচাৰ স্বামী আৰু মহৰ আলী চহৰ আলীৰ ভাতৃ। সাজিৰণ নেচাক বিলাসীপাৰা আৰক্ষীয়ে চহৰ আলীৰ 16 বছৰীয়া কন্যা বুলি দেখুৱাই বাল্য বিবাহৰ লগত জড়িত থকাৰ অভিযোগ তুলি চহৰ আলী আৰু মহৰ আলীক জেললৈ প্ৰেৰণ কৰিছিল। বিলাসীপাৰা আৰক্ষীৰ এনে নাৰ্ভূত নাৰ্চুত কৰ্মকাণ্ডক লৈ জ্যেষ্ঠ অধিবক্তাই তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। পুলিচে হ'ল আইনৰ ৰক্ষক, কোনো পলিটিকেল প্ৰেছাৰত সিহঁতে ডিউটি কৰিব নালাগে। এজ পাৰ ল সিহঁতে ডিউটি কণ্ডাক্ট কৰক। আইনৰ পক্সো এক্ট ধাৰা লগাই আছে, সিহঁতে ভালদৰে জানে। পক্সো এক্ট লাগিলে এটা ভিক্টিম থাকিব লাগে। ভিক্টিমৰ ষ্টেটমেণ্ট নোলোৱাকৈ সিহঁতে পক্সো এক্ট কেনেকৈ লগায়? 164 ষ্টেটমেণ্টে হওক, 161 ষ্টেটমেণ্টে হওক, সিহঁতে লগাব লাগে, ষ্টেটমেণ্ট ৰেকৰ্ড কৰিব লাগে। এজন চাওক ছোৱালী, এজন অবিবাহিত ছোৱালীক মিছা এটা কেছ লগাই যে তেওঁৰ বিয়া হৈছে, ভাইৰাছ তেওঁৰ বিয়া হোৱা নাই। এই ছোৱালীজনীৰ ভৱিষ্যত যে তেওঁৰ এটা ডিফেমেশ্যন এটা হ'ল, তেওঁৰ বদনাম এটা হৈ গ'ল ছোৱালীজনীৰ, ইয়াৰ দায়ী কোনে হ'ব? নিশ্চয় পুলিচে হ'ব। গতিকে মই পুলিচক ক'ম, কোনে ফল্চ ইনফৰ্মেশ্যন দিছে, এই ফল্চ ইনফৰ্মেশ্যনৰ বিৰুদ্ধে সুমতই কেছ লওক আণ্ডাৰ ছেকশ্যন 22 অফ পক্সো এক্ট। ফল্চ ইনফৰ্মেশ্যন দিছে। পুলিচে যদি এইখিনি কাম কৰিব নোৱাৰে, পুলিচে কি ডিউটি কৰি আছে? এজন এটা কেছ দিলে আৰু পুলিচে কেছ ৰেজিষ্টাৰ কৰিব আৰু যেনে তেনে মানুহক ধৰিব, সেইটো হ'ব নোৱাৰে নহয়। পুলিচে আইন পঢ়িব লাগে, পক্সো এক্ট পঢ়িব লাগে, প্ৰভিশ্যন অফ চাইল্ড মেৰেজ পঢ়িব লাগে। নপৰাকৈ কোনোবাই মানে নিৰ্দেশ দিছে, প্ৰেছাৰ দিছে, মানুহ এজন ধৰিব, অবিবাহিত মহিলাক বিবাহিত বনাব, এজন ঘনীয়েকক বেদী বনাব, বেদী বনাই তাক মানে কেছ ফাইল কৰি দিব, মানুহ যেনে তেনে এৰেষ্ট কৰিব। গতিকে তেনেকুৱা পুলিচ বিষয়া আৰু যিয়ে এজাহাৰ দিছে নজনাকৈ, ৰেডিমেড এজাহাৰত এটা চহী কৰি এটা ফল্চ ইনফৰ্মেশ্যন দি পেলাই কেছ এটা ৰেজিষ্টাৰ কৰিছে, তেওঁৰ বিৰুদ্ধে কেছ ল'ব লাগে। পুলিচক মই এইটো আহ্বান কৰিছোঁ, আপোনালোকে যদি নিৰপেক্ষভাৱে তদন্ত কৰে, যিয়ে ফল্চ ইনফৰ্মেশ্যন দিছে তাকো এৰেষ্ট কৰক, তাৰ বিৰুদ্ধে কেছ লওক। আৰু যি পুলিচে আইন অমান্য কৰি, আইন ফল' নকৰা কৰি এই যেনে তেনে মানুহ নিৰ্দোষী মানুহবিলাকক এৰেষ্ট কৰি হাৰাশাস্তি দিছে, সেই পুলিচ বিষয়ৰ বিৰুদ্ধে আইনগত বিহিত ব্যৱস্থা গ্ৰহণ কৰক। বাল্য বিবাহ অভিযানত আৰক্ষীয়ে কেছটো ভালকৈ বুজি নোলোৱাকৈ যধে মধে বহু মানুহক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে। নিৰ্দোষী মানুহক জেলত দিয়া সকলো আৰক্ষী বিষয়াৰ বিৰুদ্ধে আইনগত ব্যৱস্থা গ্ৰহণ কৰিবলৈ কঠোৰ নিৰ্দেশ। বিলাসীপাৰাৰ পৰা আফজুল ইছলামৰ ৰিপৰ্ট, টাইম 8।